ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি ৰেচন কাৰ্ড আছে তেন্তে আপোনালোকে লাভ কৰিব বিনামূল্যে একদম ফ্ৰীতে চাৰিখন আঁচনি। সেই চাৰিখন আঁচনি কি হয়, কেনেকৈ লাভ কৰিব পাৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। তাৰ আগতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে এই আঁচনি মোক লৈ চাওক। ৰেচন কাৰ্ডৰ লগত অৰুণোদয় হ'ল, অৰুণোদয় ৰেচন কাৰ্ডৰ লগত প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতৰ কাৰ্ড পালোঁ, মুখ্যমন্ত্ৰী আয়ুষ্মান ভাৰতৰ কাৰ্ড পালোঁ 5 লাখ টকাৰ ট্ৰিটমেণ্ট, লগত একোটাকৈ গেছৰ কানেকশ্যন। আৰু এটা আমি কাম কৰিব খুজিছোঁ যে যি পৰিয়ালত ৰেচন কাৰ্ড আছে তাৰ মুৰব্বীজনক চৰকাৰী খৰচত আমি এটা ইঞ্চুৰেঞ্চ কৰাই দিব খুজিছোঁ, যাতে মানুহজনৰ মৃত্যু হ'লে বা দুৰ্ঘটনাত হ'লে পৰিয়ালটোৱে প্ৰিমিয়াম নিদিয়াকৈ কিবা নহয় কিবা এটা চৰকাৰৰ পৰা পাব পাৰে। এগলা কাম এইবিলাক কাম মোদীয়ে কৰিব পাৰিবনে হাগ্ৰামা মহিলাৰে কৰিব পাৰিব, কোনে কৰিব পাৰিব? এইবিলাক কাম বিপিএফে কৰিব পাৰিবনে হিমন্ত বিশ্ব শৰ্মাই কৰিব পাৰিব, কোনে কৰিব পাৰিব? এতিয়া আমাৰ আৰু এটা মোৰ কাম আছে, ৰেচন কাৰ্ড হ'ল, অৰুণোদয় হ'ল, ইঞ্চুৰেঞ্চ কৰি দিম, উজ্বলা গেছ হ'ল, চব হ'ল। এতিয়া আমাক আৰু কি লাগে, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ বহুত মহিলাই পোৱা নাই, হয়নে? হয়নে? কোনে কোনে পোৱা নাই? তো ইলেকশ্যনৰ পিছত জিঅ'টেগো খুলি দিম যাতে আপোনালোকে ঘৰো পাব পাৰে, ঠিক আছে? এতিয়া মোৰ আৰু এটা কাম আছে, সেইটো হ'ল বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে।